টেঙাখাটত অভিরুচি ক্রিয়া দিবস পালন চক্র বিষয়া নিতুল খাটনিয়ারে পতাকা জোকারি ক্রিয়া সজাগতা রেলীর শুভারম্ভ। আজি রাজ্যের ভিন্ন প্রান্তত পালন করা হয়েছে অভিরুচি ক্রিয়া দিবস। উল্লেখ্য যে 1966 চনতে ব্যাংককত অনুষ্ঠিত এশিয়ান গেমসত 800 মিটার দৌড়ত সোণৰ পদক অর্জন করা তথা উক্ত চনতে অর্জুন বঁটাৰে সন্মানিত হওয়া ভোগেশ্বর বৰুৱাৰ 3 ছেপ্টেম্বৰ জন্মদিনটো অভিরুচি ক্রিয়া দিবস হিসাবে রাজ্যত পালন করা হয়। ইয়ার লগত সংগতি রাখি আজি টেঙাখাট খুখু সন্থা প্রবীণ খেলুৱৈসকলৰ উদ্যোগত আৰু স্থানীয় ক্রিয়াপ্রেমী রাইজৰ সহযোগত টেঙাখাটতো কোভিড প্রটোকল মানি অভিরুচি ক্রিয়া দিবস পালন করা হয়। এই উদ্দেশ্যে পুৱা টেঙাখাট উচ্চতৰ মাধ্যমিক বিদ্যালয় খেলপথাৰত শতাধিক খেলুৱৈয়ে অংশগ্ৰহণ কৰা এক ক্ৰীড়া সজাগতা ৰেলীৰ পতাকা জোকাৰি শুভাৰম্ভ কৰে টেঙাখাট ৰাজচক্ৰৰ চক্ৰ বিষয়া নিতুল খাটনিয়াৰে। বহুত সৰু সৰু ল'ৰা ছোৱালী ইয়াতে সমবেত হৈছে। আজিৰ এই দিনটোত তেওঁলোকে উপলব্ধি কৰিবলৈ শিকক কি আমাৰ দেশত জেনেৰেলি আমি যদি চাওঁ বেলেগ দেশৰ তুলনাত যিবিলাক ইমাৰ্জিং ইকনমি আছে সেইবিলাকৰ তুলনাত আমাৰ দেশত পদকৰ সংখ্যাটো বহুত কম হৈ থাকে যিকোনো ইণ্টাৰনেশ্যনেল ইভেণ্টতে। গতিকে সেইটো যাতে নহয় আৰু ক্রীড়াকেও আমি একটা কেরিয়ার হিসাবত লব পারো আর তার বাবে কিন্তু একটা প্রশিক্ষণের দরকার। ইয়াৰ পূৰ্বে এই অনুষ্ঠানত উপস্থিত থকা জিলা প্ৰবীণ খেলুৱৈ তথা নেপালত সদ্যসমাপ্ত SBKF আন্তঃৰাষ্ট্ৰীয় খেল প্ৰতিযোগিতাৰ সোণৰ পদক লাভ কৰা ডাক্তৰ তৰুণ দেউৰীয়ে ক্ৰীড়াৰ আৱশ্যকতা আৰু অভিৰুচি ক্ৰীড়া দিৱসৰ তাৎপৰ্য ব্যাখ্যা কৰি চমু বক্তব্য প্ৰদান কৰে। অৰ্জুন বঁটা বিজয়ী 1966 চনত যিটো বেংককত অনুষ্ঠিত যিটো এছিয়ান গেমছত প্ৰথম সোণৰ পদক অৰ্জন কৰোঁতা 800 মিটাৰ দৌৰত আৰু সেই বছৰেই তেখেতে অৰ্জুন বঁটা প্ৰাপ্ত হৈছিলে। সেইকাৰণে আমি তেখেতক আমি সকলোৱে আমাৰ গুৰি ধৰোঁতা বুলি ক'ব খোজোঁ। আজি দিনটো যদিও আমি বিখ্যাত খেলুৱৈ বিখ্যাত প্ৰশিক্ষক প্ৰথম অৰ্জুন বঁটা প্ৰাপ্ত সেই 1966 চনতেই অৰ্জুন বঁটা প্ৰাপ্ত আৰু সেই 1966 চনতেই যিটো বেংককত যিটো এছিয়ান গেমছত তেওঁ 800 মিটাৰ দৌৰত সোণৰ পদক অৰ্জন কৰিবলৈ সক্ষম হৈছিলে আৰু তেখেতৰ জন্ম ইতিমধ্যে ক'লেই 1940 চনৰ এই আজি তাৰিখতে তেখেতৰ জন্মগ্ৰহণ আৰু তেখেতে আমাৰ আৰ্হি হওক আৰু তেখেতৰ আৰ্হিতে আমি আগুৱাই যাওঁ আৰু সৃষ্টি হওক আমাৰ লাভলীনা আৰু হিমা দাস তাকে কামনা কৰি মই আপোনালোকলৈ ধন্যবাদ জ্ঞাপন কৰিছোঁ। এই অনুষ্ঠানত জিলা খো খো সন্থাৰ সম্পাদক মনোৰঞ্জন হাজৰিকা, উপসভাপতি দয়ানন্দ শাহ, টেঙাখাট উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ অধ্যক্ষ একলব্য সোণোৱাল, প্ৰধান শিক্ষক দেৱ ওজা আৰু বহুকেইজন প্ৰবীণ খেলুৱৈৰ লগতে ক্ৰীড়াপ্ৰেমী ৰাইজ উপস্থিত থাকে। হয়, এটা সুন্দৰ পদক্ষেপ আমাৰ ডিব্ৰুগড় জিলাৰ অন্তৰ্গত ডিব্ৰুগড় জিলা খো খো সন্থাৰ অন্তৰ্গত আমাৰ টেঙাখাট খো খো ক্লাবে আজি এটা উদ্যোগ লৈছে। লগতে আমাৰ টেঙাখাট অঞ্চলৰ ক্ৰীড়াপ্ৰেমী ৰাইজ প্ৰবীণ খেলুৱৈসকল তেওঁলোকে এটা সুন্দৰ পদক্ষেপ লৈছে। আজি অভিৰুচি ক্ৰীড়া দিৱস হিচাপে আমাৰ সন্মানীয় অৰ্জুন বঁটা বিজয়ী ভোগেশ্বৰ বৰুৱাদেৱৰ জন্মবাৰ্ষিকীত উপলক্ষে আজি যিটো কাৰ্যসূচী লৈছে এইটো এটা মহান কাৰ্যসূচী। কিন্তু এইবাৰৰ পৰা আমাৰ অসম চৰকাৰে ক্ৰীড়া দিৱস হিচাপে পালন কৰিবলৈ লৈছে। যি কি নহওক তেখেতে 1964 চনত বেংককত হোৱা এছিয়ান গেমছত তেওঁ সোণৰ পদক অৰ্জন কৰি আমাৰ অসমলৈ যিটো সুনাম কঢ়িয়াই আনিছিলে আজি তেখেতেই আমাৰ প্ৰথম ব্যক্তি আছিলে আমাৰ
খেলৰ জগতৰ আমি তেখেতক পথ প্ৰদৰ্শক হিচাপে লওঁ তেখেতক মই ব্যক্তিগত হিচাপেও পাইছোঁ তেখেতৰ ঘৰ আমাৰ শিৱসাগৰ জিলাতে তেখেতৰ ঘৰলৈও গৈছোঁ আৰু বিভিন্ন ধৰণৰ খেলৰ অনুষ্ঠানত তেখেতলৈ মই ব্যক্তিগত হিচাপে পাইছোঁ তেখেত এজন ভাল ক্ৰীড়া সংগঠক তেখেতৰ উদ্যোগত আজি আমাৰ অসমত বিভিন্ন ধৰণৰ ক্ৰীড়া ক্ষেত্ৰত আগবাঢ়ি গৈ আছে আপোনালোকে দেখিছেই আমাৰ অসম লাহে লাহে আগবাঢ়ি গৈ আছে এবাৰ লাভনীনাকে আদি কৰি সীমা দাসকে আদি কৰি আপোনালোকে নিশ্চয় জানে আৰু ডাঙৰ কথা কি আমাৰ এই অঞ্চলৰ সুপ্ৰিয়া গগৈও ছাউথ এছিয়ান গেমছত গুৱাহাটীত অনুষ্ঠিত হোৱা ছাউথ এছিয়ান গেমছত খো খো দলত ইণ্ডিয়া দলত তেওঁ আছিলে আৰু সোণৰ পদক অৰ্জন কৰিবলৈ সক্ষম হৈছিলে যি কি নহওক আজি এই পবিত্ৰ ক্ষণত সকলোকে মই শুভেচ্ছা জ্ঞাপন কৰিছোঁ ধন্যবাদ টেঙাখাত খো খো সন্থাৰ উপদেষ্টা উমানন্দ গোহাঁয়ে মনিন্দলাহনৰ সহযোগত পৰিচালনা কৰা এই অনুষ্ঠানটোৰ শেষত দীপক উদযাপন সমিতিৰ সভাপতি উদয় শংকৰ গগৈয়ে সকলোকে ধন্যবাদ জ্ঞাপন কৰে টেঙাখাত খো খো স্পৰ্টছ ক্লাব আমাৰ টেঙাখাত প্ৰবীণ খেলুৱৈসকল আৰু আমাৰ টেঙাখাতবাসী ৰাইজৰ সহযোগত আমি আজি প্ৰথমবাৰৰ কাৰণে আমাৰ সুদক্ষ খেলুৱৈ জাতিৰ গৌৰৱ দেশৰ সম্পদ অৰ্জুন বঁটা বিজয়ী শ্ৰী ভোগেশ্বৰ বৰুৱাৰ জন্মদিন আজি 38তম জন্মদিন গতিকে তেওঁৰ জন্মদিনৰ উপলক্ষে টেঙাখাতবাসী আৰু সকলো ৰাইজে এই খেলৰ দ্বাৰা যে আমি যথেষ্ট আগবাঢ়ি যাব পাৰোঁ তাৰে এটা আমি মেছেজ আমি সকলো ৰাইজক জনাইছোঁ আৰু আমাৰ যিখিনি আজি এই আজি যিটো আমাৰ ৰিলে হ'ল সেই ৰিলত যিখিনি আমাক সহায় সহযোগ আগবঢ়ালে তেখেত সকলোলৈ অশেষ ধন্যবাদ জ্ঞাপন কৰিছোঁ তেওঁলোকে প্ৰথমবাৰৰ কাৰণে আমি যদিও অনুষ্ঠিত কৰিছিলোঁ আজি যথেষ্ট ছাত্ৰ ছাত্ৰীকে আমাৰ প্ৰবীণ খেলুৱৈসকল আৰু ডিব্ৰুগড় জিলাৰ পৰা আহি আমাক চাবৰ পৰা আহিছে গতিকে যথেষ্ট খেলুৱৈসকল আহিয়েই আমাক এই উৎসাহ দিয়াৰ বাবে আমি সকলোকে আন্তৰিকতাৰে ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু ভৱিষ্যতলৈও আমি এইদৰে খেলুৱৈ সুলভ মনোভাৱেৰে থাকি আমি টেঙাখাতবাসী ৰাইজক আগবঢ়াই নিম বুলি আমি আশা কৰিছোঁ আৰু আশা ৰাখিছোঁ সকলো ৰাইজ এইদৰে আগবাঢ়ি আহিব ইয়াৰ সমান্তৰালভাৱে টেঙাখাত উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ সন্মুখত অধ্যক্ষ একলব্য সোণোৱাল আৰু জিলা খোখো সন্থাৰ সম্পাদক মনোৰঞ্জন হাজৰিকাই টেঙাখাত খোখো সন্থাৰ এটি কাৰ্যালয়ো আজি আনুষ্ঠানিকভাৱে শুভ উদ্বোধন কৰে নৱকুমাৰ গগৈ আৰু ৰূপম গগৈৰ ৰিপৰ্ট টেঙাখাত লাইভ